Hello everyone, welcome back to my channel. Aku aja apa yang kamu dekisi sebagai kabar mau sama mikir tentang apa ini haji kasih aja. Asalnya di jaga jam, mana function ada asa. Function mana ki itu hisa karbi hokolor ada perempuan gitu routine itu. Mana tahun luko, amar jadi ke hokam bas radha. He, kami hok jitu patu hokam bas radha. Tahun luko itu, eta hokamnya hoy tak cumangkan beli kor karbi bahar. Tahun luko mana ki hoy ebosor এবছৰ যেতিয়া হৈ যায় মৰা মানুহজনৰ হে তেতিয়া এটো তেওঁলোকে ফাংচনটো পাতে তো এটা তাতে যাবলৈ ওলাইছো আমি আৰু আপোনাক দেখুৱাম তাত কি কি হয় কেনেকুৱা হয় তাত কিছু সংখ্যক মানুহৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম যে তেওঁলোক এটো আসলে কেনেকে কি দৰে পাতি আহিছে এখিনি আপুনি নিশ্চয় আপোনালোকে সকলোকে চাই ভাল পাব এটা নতুন মানে কাৰ্বিসকলৰ বিষয়ে জানিব পাৰিব অলপ ঠুলমুলকে মই মানে সেইখিনি দেখুৱাবলৈ চেষ্টা কৰিম আৰু তেওঁলোকে এটো পাঁচ দিনিয়া মানে কাৰ্যসূচীৰে পাতিছে তো আজি থাৰ্ড ডে হয় আৰু মই যেহেতু কাৰ্বি আংলঙৰ জিয়ৰী তো কাৰ্বিসকলৰ কথা যে অলপমান নে দেখাও সেইটো কেনেকে হ'ব হেনে এয়াই আপোনালোকে বলক মোৰ লগত চাই ভাল পাব নতুন কিবা এটা শিকিব জানিব যে তেওঁলোকৰ সেইটো কি হয় বলক এয়া আমি এতিয়া আহি পাইছোহি আৰু এখন মেইন গেটখন আৰু ইয়াতে লিখা আছে কাৰ্ডম কাৰ্ডম মানে হৈছে নমস্কাৰ আৰু এইটো ফেষ্টিভেলক লাংটুক চমাংকান বুলি কোৱা হয় সেইকাৰণে লাংটুক চমাংকান বুলি লিখা আছে আৰু ইয়াতে এতিয়া দেখিছে মানে ৰাস্তাটোত পুৰা দোকান চোকান বহিব মেলাৰ নিচিনা হয় এওঁলোকৰ এইটো ফেষ্টিভেল হয় তো বহুত ডাঙৰকে পতা হয় এতিয়া পুৰা মেলা নিচিনা হয় দোকান চোকান দি বহুত ভালকে তেওঁলোকে গাইজ এই জাষ্ট আমি আহি পাইছোহি এয়া চাওক এতিয়া একো হোৱা নাই প্ৰগ্ৰাম ইয়াতে কালচাৰেল প্ৰগ্ৰাম হয় মানে আজি দিনটোত বহুত বেছিকে মানে ডাঙৰকে হ'ব আজি দিনটো এয়া হোৱা নাই হ'ব আৰু আহি পাইছোহে মাত্ৰ এয়া যে দেখিছে আচলতে চমাংকানৰ মেইন ৰিচুৱেলছখিনি ইয়াতে কৰে আৰু মানুহজনৰ যিহেতু মানুহজনৰ ঢুকোৱা ওৱানে হৈ গ'ল আৰু তেওঁৰ অন্তিম সংস্কাৰ কৰিছিল বেলেগত বা ইয়াতে তেওঁৰ প্ৰতিমূৰ্তি স্থাপন কৰি তেওঁৰ আত্মাটো ইয়ালৈ ঘূৰাই আনিবৰ কাৰণে কিছুমান নীতি নিয়ম কৰে এয়া দেখিছে আপোনালোকে প্ৰতিমূৰ্তি স্থাপন এনেকৈ কৰি থৈছে আৰু এইটো যে দেখিছে পুখুৰী নিচিনা এইটো আচলতে তেওঁলোকে নিজে বনাই লৈছে মানে প্ৰতিমূৰ্তিটো এটা নিজৰাৰ কাষত হ'ব লাগে বা ইয়াতটো নিজৰা নাই চ' তেওঁলোকে এইদৰে বনাই লৈছে ঠিকমতে দোহাৰ যেতিয়া হয় সেই তেতিয়া তিনিবিধ আছে আটাইতকৈ ডাঙৰ হৈছে মানে হাৰ্নি হাৰ্নি চমকাৰ আৰু ছেকেণ্ড হৈছে লাংটুক চমকাৰ আৰু আটাইতকৈ মানে সৰু এইটো এনে নিয়মটো কৰে আৰু এইটো হৈছে মানে কাণ প্ৰপৰা চমকান আচ্ছা আৰু এয়া যে দেখিছে তেওঁলোকে বজাই আছে সেই ইনষ্ট্ৰুমেণ্টটো কোৱা হয় চেং আৰু এইদৰে বজাই বজাই তিনিবাৰ ঘূৰিব মানে পুখুৰীটোৰ কাষে কাষে তিনিবাৰ তেওঁলোকে ঘূৰিব আৰু বাঁহটো যে দেখিছে এইটো সেইটোত এখন ৰেড কালাৰৰ ফ্লেগ লগাই দিয়ে আৰু ই আচলতে অপায় অমংগলৰ পৰা ৰক্ষা কৰে আৰু ৰেড ফ্লেগটো তেওঁলোকৰ সাহসৰ প্ৰতীক বুলি মানে আৰু আচলতে বাঁহডাল তেওঁলোকে পুখুৰীটোৰ একেবাৰে সোঁমাজত এইটো ফুটিব এয়া যে দেখিছে এয়া আচলতে তেওঁলোকে তিনিটা কালাৰৰ সূতা এওঁলোকে এইদৰে চাৰিও চাইডে বান্ধি গৈছে পুখুৰীটোৰ চাৰিও চাইডে আৰু এইটো যিটো কালাৰ বান্ধিছে সেয়া হৈছে ৰেড ব্লেক আৰু হোৱাইট মানে ৰেড ব্লেক আৰু হোৱাইটটো হৈছে কাৰ্বি সম্প্ৰদায়ৰ ট্ৰেডিশ্যনেল কালাৰ
আৰু সেই হিচাপত তেওঁলোকে এটো বান্ধিছে। এতিয়া এওঁলোকে প্ৰতিমূৰ্তি যিটো স্থাপন কৰি থৈছিলে সেইটোক আচলতে কাপোৰ কানি পিন্ধাইছে আৰু তাৰপিছত তেওঁলোকে তেওঁলোকৰ নিজৰ পৰম্পৰাগত যি সাজপাৰ ট্ৰেডিশ্যনেল সাজপাৰ সেয়া পিন্ধাব সম্পূৰ্ণকৈ পিন্ধাই তাৰপিছত তেওঁলোকে মানে আচলতে আত্মাটো ঘূৰাই আনিবৰ কাৰণে তেওঁলোকে এইখিনি নীতি নিয়ম কৰে তেওঁলোকে ইয়াত এতিয়া মান দিছে এয়া মানে আমি যেনেকে শৰাই আগবঢ়াওঁ সেয়া কৰিছে তেওঁলোকে দাদা এইটো কি কয় নামটো আপুনি মানে মই ভিডিঅ' কৰি আছোঁ আপুনি একবাৰ কৈ দিব কি কৰে এইটো আৰু যিটো গছৰ নাম আছে সেইটো হৈছে আপোনাৰ বেংবাই বুলি কয় বেংবাই গছটো বেংবাই গছটো বেংবাই বাকীখিনি আপুনি এইফালে কৰিব পাৰে এইটো আপোনালোকে কাঠেৰে বনাইছে ন কাঠেৰে বনায় সেইটো এটা গছ আছিলে বেংবাই বুলি এটা গছ আছে সেইটোৰ পৰাহে বনায় আৰু যতত মানুহবিলাকে এইটো বনাব নোৱাৰে মানে যোনে গৰু আছে তেখেতেহে বনাব পাৰিম এই দুইখন এইখন আৰু সেইখন মই বনাইছোঁ দুইখন আপুনি বনাইছে আৰু আপোনাৰ এই যে তামোল পাণ আঁৰি থৈছে যে ইয়াতে এইটো কি হয় বস্তু তামোল পাণ নে কি হয় হয় তামোল পাণ হয় তামোল আৰু পাণ তামোল আৰু পাণ মানে মান দিছে মান দিছে এইটো আমাৰ এই কিবা কাৰ্বি কিবা পাঁচটা সেইটো কাৰণে এইটোও পাঁচটা বনাইছে মানে এইটো যেনেকুৱা ষ্টেপ আছে পাঁচটা সেইটোৱে পাঁচটা ইয়াতে তামোল পাণ দিছে মান দিছে মানে আমাৰ যেনেকৈ অসমীয়া মানুহৰ মান দিয়ে তামোল পাণ জামলি আঠন হৈছিলে আগত যিটো মাইকী মানুহ যিটো মৰিছিলে আগতে সেইটো কাৰণে যিটো আইনা লগাইছে কণি লগাইছে এইকেইটা লগাইছোঁ লগাইছোঁ আগতে ৰেচপেক্ট কৰিছোঁ সেইকাৰণে ৰেচপেক্ট কাৰণে এইটো আইনা আৰু কিবা হেৰি কণি এইটো লগাই দিছোঁ এইটো জামিল আঠন যে দেখিছে এইটো আচলতে তেওঁলোকে সজাইছে বেলেগকৈ আৰু ইয়াত দেখিছে নহয় আইনাফনি লগাইছে সেই আইনাফনি আচলতে মহিলাসকলক ৰেচপেক্ট কৰি পেলাই লগাইছে কফি খুৱাইছে আমাক এয়া ওম প্ৰকাশ খুৰাই এয়া পানী খাই আছে এতিয়া মামাই খুৱাইছে আমাক কফি এয়া এতিয়া আমি যিজন মানে মানুহ ঢুকালে সেই মানুহজনৰ ঘৰলৈ গৈ আছোঁ তেওঁলোকৰ ঘৰটো ইয়াত আৰু কিন্তু পাতিছে যিখিনি চমকানৰ যিখিনি নিয়ম কৰিছে সেইখিনি বেলেগ জেগাত কৰিছে কোৱা হয় ডলা চেৰকুট আৰু ইয়াতে মৃত মানুহজনক শ্মশানলৈ উঠাই লৈ যোৱা হয় তেওঁলোকৰ জামিলি আঠন লৈ গৈছে আকৌ সজাই মেলি
ya elukor itu procession hoy, mana tiap group group hisapot jamilia thon nijor nije khazai kiman dunia ke khazai pelai nibo pare, eta group hisapot gue sese, toh he hisapot tiap elukor mana competition hoy, jar bahal hoy, tiap ke first second third tiap ke edore tiap elukor mana hoy. Guys, aji video tu imane asile, mana itu amar jabole hul, aru itya jikni program hobo, cultural program kini rapi hobo ge, dino teunukon forum paragoto nitinya amere kini hul, itya ami jam, guys, moy ahi paluhi, ahi pa moy fresh hoy lulu, aru asalte bohut besiye bhagor lagi se itya ahi pa, gute din tu asalte tate thakilu, to itya bhagor ভাগৰ বহুত বেছি লাগিছে কিন্তু ভাগ লাগিছে যদিও তাৰ আজি বহুত বেছি এনজয় কৰিলোঁ বহুত বেছি ভাল লাগিলে আৰু বহুত কিছমান নজনা কথা শিকিলোঁ মানে কাৰ্বি সম্প্ৰদায়ৰ তেওঁলোকৰ ৰীতি নীতি কথা শিকিলোঁ নীতি নিয়ম কেনেকে কি কৰে সেখিনি বহুতখিনি শিকিলোঁ যাতে আসলে নজনা কথা জানিলোঁ ইমান বছৰ মই কাৰ্বি অংলগতে আছোঁ যদিও তেওঁলোকৰ এবিলাক নীতি নিয়মৰ কথা জনা নাছিলোঁ আজি সঁচাকৈ গৈ বহুত ভাল লাগিলে আৰু যদি মোৰ মানে তেওঁলোকৰ চমাংকানৰ বিষয়ে যদি কিবা বৰ্ণনা কৰোঁতে মোৰ নীতি নিয়মৰ বৰ্ণনা কৰোঁতে যদি কিবা ভুল হৈছে আৰু যদি তেওঁলোকৰ কিবা শব্দ উচ্চাৰণ কৰোঁতে মানে বাদ্যযন্ত্ৰ বা যিকোনো তেওঁলোকৰ শব্দ যদি উচ্চাৰণ কৰোঁতে মোৰ ভুল হৈছে তেতিয়াহ'লে আপোনালোকে মোক কমেণ্ট বক্সত জনাব আৰু যদি কমেণ্টত জনায় মোক সুধৰাই দিয়ে তেতিয়াহ'লে মই সঁচাকৈ বহুত ভাল পাম আৰু আজিৰ ভিডিঅ'টো ইমানে আছিলে আজি ভিডিওটো যদি আপোনালোকে চাই ভাল পালে দেন মোৰ চেনেলটো সাবস্ক্রাইব কৰিব লাইক কৰিব কমেন্ট কৰিব আৰু সকলোৰ লগতে শেয়ার কৰিব বহুতে শিকিব বহুত কথা হে বাই বাই